লাহৰিঘাটৰ টেঙাগুৰিত গঢ়ি উঠিছে কেইবাখনো অবৈধ কাঠফলা মিল। বনাঞ্চলৰ বহু মূল্যৱান গছ তহিলম কৰি বন মাফিয়াই এই মিলসমূহত দিনে নিশাই কাঠ ফালি আছে। বন বিভাগ আছে যদিও এই অবৈধ কাঠফলাত নাই কোনো বাধা। চাওক কেনেদৰে দম দমকৈ থোৱা আছে কাঠৰ গুণ্ডা। এই অবৈধ মিলসমূহতে তহিলম হৈছে বনাঞ্চলৰ বহু মূল্যৱান কাঠৰ ভাণ্ডাৰ। কুম্ভকৰ্ণৰ নেতৃত্বত আছে মৰিগাঁও বন বিভাগ। একাংশক মেনেজ কৰি বন মাফিয়াই অব্যাহত ৰাখিছে ধ্বংসযজ্ঞ। বন মাফিয়াৰ ভয়ত কেমেৰাৰ আগত মুখ নুখুলে কোনেও। লাহৰিঘাটৰ পৰা আব্দুল ৰফিক আনচাৰী ৰিপৰ্ট, নিউজ নেক্সট।